নমস্কাৰ প্ৰিয় দৰ্শকবৃন্দ আপোনালোক আটাইকে মোৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ভিডিঅ' আৰম্ভ কৰাৰ আগতে পোনপ্ৰথমতে মোৰ হিয়াভৰা মৰম আৰু প্ৰণাম যাচিলোঁ আপোনালোক আটাইকে আজি এই ভিডিঅ'টিত আপোনালোকে অম্বুবাচী মেলা সম্পৰ্কে কিছু কথা জানিব যিহেতু অম্বুবাচী মেলা আহি আছে আৰু 2023 বৰ্ষৰ অম্বুবাচী মেলা কেতিয়া হ'ব কোনদিনা আৰম্ভ হ'ব কোনদিনা শেষ হ'ব আৰু লগতে বিভিন্ন ধৰণৰ তথ্য আপোনালোকক জনাবলৈ নিশ্চয়কৈ চেষ্টা কৰিম সেই ভিডিঅ'টি শেষলৈকে নিশ্চয়কৈ চাব তো বন্ধু বান্ধৱীসকল আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ যে 2023 বৰ্ষৰ 22 জুন অৰ্থাৎ ছয় আহাৰৰ দিনাখন বৃহস্পতিবাৰে আৰম্ভ হ'ব অম্বুবাচী অম্বুবাচী আমাৰ অসমীয়াৰ বাবেই অকল নহয় সমগ্ৰ ভাৰতবৰ্ষ তথা পৃথিৱীৰ বাবে এটি খুবেই এটা গুৰুত্বপূৰ্ণ উৎসৱ আৰু এই উৎসৱটোৰ তাৎপৰ্য কি বিভিন্ন ধৰণৰ কাহিনী জড়িত হৈছে সেই সকলোবোৰ কথা মোৰ এই চেনেলত লাহে লাহে আপোনালোকে নিশ্চয়কৈ পাব লগতে এই 22 জুন তাৰিখে আৰম্ভ হৈ এই অম্বুবাচী শেষ হ'ব অৰ্থাৎ নিবৃত্তি হ'ব 10 আহাৰ 26 জুন সোমবাৰে বন্ধু বান্ধৱীসকল আমি সকলোৱে জানো অম্বুবাচী হিন্দু ধৰ্মৰ এক বছৰেকীয়া উৎসৱ জনবিশ্বাস মতে আহাৰ মাহত মৃগশিৰা নক্ষত্ৰৰ তিনি পদ শেষ হ'লে চতুৰ্থ পাদৰ পৰা আৰম্ভ কৰি আদ্যা নক্ষত্ৰৰ প্ৰথম পাদৰ ভিতৰত পৃথিৱী বা মা ধৰিত্ৰীৰ ঋতুমতী হয় সেই সময়ত হিন্দুসকলে অম্বুবাচী পালন কৰে আৰু ইয়াৰ বাবে কামাখ্যা ধামত এই উৎসৱটিৰ বাবে বিভিন্ন দেশ বিদেশৰ পৰ্যটক তথা সাধু সন্ত লগতে তান্ত্ৰিকেৰে ভৰি পৰে লগতে বহু ধৰণৰ ভক্তই কামাখ্যা মাক দৰ্শন তথা আশীৰ্বাদ লোৱাৰ স্বাৰ্থত ভিৰ কৰেহি এই অম্বুবাচীৰ লগত জড়িত বিভিন্ন ধৰণৰ নিয়ম আছে লগতে বহুতো ধৰণৰ আখ্যান আছে যদি আপোনালোকে এই সকলোবোৰ জানিব বিচাৰে তেতিয়াহ'লে চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি থ'ব মই সকলোবোৰ সামৰি লগতে অম্বুবাচীৰ লগত জড়িত কিছুমান মিছা কথা কিছুমান অন্ধবিশ্বাস সেই সকলোবোৰ বৈজ্ঞানিক তথা আধ্যাত্মিক দৃষ্টিভংগীৰে আপোনালোকৰ আগত মই বিভিন্ন ধৰণৰ ভিডিঅ' লৈ আহিম তাৰে প্ৰতিশ্ৰুতি দিলোঁ সেয়েহে আজি ভিডিঅ'টি লাইক আৰু শ্বেয়াৰ কৰিব লগতে বন্ধু বান্ধৱীসকল কমেণ্টততো নিশ্চয়কৈ লিখিব জয় মা কামাখ্যা তেন্তে আজিলৈকে মাগিছোঁ বিদায় পুনৰ এটি নতুন ভিডিঅ'লৈ অহাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ